গুলপিয়া পিং টু পিং টু পিং দুটা কেতিয়া ধুইছিলি হব ওয়েলকাম টু মাই ইউটিউব চ্যানেল আজি আকো নতুন এটা ভিডিওলৈ সকলোকে স্বাগতম জনাইছো বেট কাপোৰ মাৰিবগৈ লাগিব এ বাসন সাসন খিনি উলিয়াই আছো আৰু বাকী কিছুমান বস্তু উলিয়াবলৈ আছে আৰু এতিয়াও চকীপা ধৰি এ নতুন চিলিঙি তিনিটা ধোৱা আছিলে চাৰিটা চিলিঙি ধুই পেলাই এনেকুৱা জেগাত সোমোৱাই থৈছে অথনিৰ পৰা বিচাৰিয়ে পোৱা নাই এঘণ্টামান হ'ল বিচাৰি আছে বিচাৰিয়ে পোৱা নাই বিচৰা সোনকালে বগা এটাহে তাত দীঘলৰ বগা এটাহে বাকীকেইটা ক'ত গ'ল তুমি বিচৰাহি সোনকালে সোনকালে বিচৰা তুমি বেঙুনীয়া নহয় গুলপীয়া গুলপীয়া পিং টু পিং টু পিং দুটা কেতিয়া ধুইছিলি হব এনে দেৰি হৈছে তাতে আকৌ ৰেলগেট হৈ আছে আমাৰ চিলিঙি মাৰিবৰ কাৰণে ৰেডি কৰা হৈছে চিলিঙিখিনি চিলাই থকা হৈছে মই নহয় তাত